পুনৰ ওলাই পৰিল GMCHৰ ফুফুলা নিৰাপত্তা ব্যৱস্থা। GMCHৰ পৰা প্ৰায়ে নোহোৱা হয় ৰোগী। গুৱাহাটীৰ মেডিকেল কলেজত নিৰাপত্তা নাইকিয়া হৈছে সাধাৰণ ৰোগীৰ। চিকিৎসা কৰিবলৈ আহি পুনৰবাৰ নিৰুদ্দেশ হ'ল এজন ৰোগী। ঘটনা আছিল 4 জুলাইৰ। সেইদিনা ওদালগুৰি হাতীগড় চাহ বাগিচাৰ পৰা 2 ভাতৃসহ চিকিৎসা কৰিবলৈ আহিছিল বিৰচা কেৰকাটা নামৰ এজন ব্যক্তি। 2 ভাতৃয়ে চিকিৎসকৰ লগত কথা পাতি থাকোঁতেই হাস্পতালৰ তৃতীয় মহলাৰ পৰা সন্ধানহীন হয় লোকজন। 3-4 বজাত মোক অলপমান টোপনি আহিল। টোপনি মাৰাৰ পাছত 5 মিনিট এণ্ড 10 মিনিটছ, তাৰপিছত উঠি চালোঁ দাদাজন নাই। তাৰপিছত মই ভয় খাই গ'লোঁ, দাদাৰ ক'ত গ'ল? এনেই মানে কথা ক'ব নোৱাৰে মুখৰ পৰা, সৰুৰ পৰাই। তাৰ নামটো হ'ল বিৰচা কেৰকাটা। ছিকিউৰিটিবিলাকক ক'লোঁ যে দাদা আৰু ফটো দেখাইছোঁ, মোৰ এইটো দাদা হয়, মই ৰিচেপৰ কাৰণে আনিছিলোঁ, এইটো এতিয়া ওলাই গ'ল ক'ৰবাত, মই বিচাৰি পোৱা নাই, ক'ৰবাত চাইছা নেকি? তেতিয়া ছিকিউৰিটিবিলাকে কৈছে যোৱা নাই। ইতিমধ্যে ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে ভঙাগড় থানাত দাখিল কৰিছে এজাহাৰ। কিন্তু আজি পৰ্যন্ত ভঙাগড় আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম নহ'ল সন্ধানহীন হোৱা ৰোগীজনক। আমাৰ সন্দেহ পৰিছে যে ইয়াত নিশ্চয়কৈ এটা দুষ্টান্ত চক্ৰ ইয়াত জড়িত হৈ আছে, যিয়ে মানে মানৱ দেহৰ সৰবৰাহকাৰীৰ লগত জড়িত আছে। আৰু ইয়াত নিশ্চয়কৈ ইয়াত GMCHৰ যিসকল ঊৰ্ধ্বতন বিষয়া, তেওঁলোকে ইয়াত জড়িত হৈ আছে। কাৰণ আমি যেতিয়াই CCTV ফুটেজ চাবলৈ বিচাৰোঁ GMCH কৰ্তৃপক্ষই, তেতিয়াই আমাক জনায় যে ইয়াত CCTV ফুটেজ বিকল হৈ আছে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা ৰোগী নিৰুদ্দেশ হোৱা ঘটনা এয়াই প্ৰথম নহয়। 2022 চনৰ 18 আগষ্টত তামোলপুৰৰ মেনকা চাহ বাগিচাৰ পৰা GMCHত চিকিৎসা কৰিবলৈ আহি সন্ধানহীন হৈছিল ইলিয়াছ তান্দিয়া নামৰ এজন ব্যক্তি। আনহাতে 1 জানুৱাৰী মাহতো কাছাৰৰ লাহন গু নামৰ এজন ব্যক্তি নিৰুদ্দেশ হোৱাৰ পাছত সন্ধান পাইছিল শ্বিলঙৰ এখন হাস্পতালত। এতিয়া প্ৰশ্ন হয়, গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ৰোগীৰ নিৰাপত্তা নোহোৱা হৈছে কিয়? নে কোনো অশুভ চক্ৰৰ এজেণ্ট সোমাইছে হাস্পতালত? প্ৰিন্সি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পুনৰ ওলাই পৰিল GMCHৰ ফুফুলা নিৰাপত্তা ব্যৱস্থা। GMCHৰ পৰা প্ৰায়ে নোহোৱা হয় ৰোগী। গুৱাহাটীৰ মেডিকেল কলেজত নিৰাপত্তা নাইকিয়া হৈছে সাধাৰণ ৰোগীৰ। চিকিৎসা কৰিবলৈ আহি পুনৰবাৰ নিৰুদ্দেশ হ'ল এজন ৰোগী। ঘটনা আছিল 4 জুলাইৰ। সেইদিনা ওদালগুৰি হাতীগড় চাহ বাগিচাৰ পৰা 2 ভাতৃসহ চিকিৎসা কৰিবলৈ আহিছিল বিৰচা কেৰকাটা নামৰ এজন ব্যক্তি। 2 ভাতৃয়ে চিকিৎসকৰ লগত কথা পাতি থাকোঁতেই হাস্পতালৰ তৃতীয় মহলাৰ পৰা সন্ধানহীন হয় লোকজন। 3-4 বজাত মোক অলপমান টোপনি আহিল। টোপনি মাৰাৰ পাছত 5 মিনিট এণ্ড 10 মিনিটছ, তাৰপিছত উঠি চালোঁ দাদাজন নাই। তাৰপিছত মই ভয় খাই গ'লোঁ, দাদাৰ ক'ত গ'ল? এনেই মানে কথা ক'ব নোৱাৰে মুখৰ পৰা, সৰুৰ পৰাই। তাৰ নামটো হ'ল বিৰচা কেৰকাটা। ছিকিউৰিটিবিলাকক ক'লোঁ যে দাদা আৰু ফটো দেখাইছোঁ, মোৰ এইটো দাদা হয়, মই ৰিচেপৰ কাৰণে আনিছিলোঁ, এইটো এতিয়া ওলাই গ'ল ক'ৰবাত, মই বিচাৰি পোৱা নাই, ক'ৰবাত চাইছা নেকি? তেতিয়া ছিকিউৰিটিবিলাকে কৈছে যোৱা নাই। ইতিমধ্যে ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে ভঙাগড় থানাত দাখিল কৰিছে এজাহাৰ। কিন্তু আজি পৰ্যন্ত ভঙাগড় আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম নহ'ল সন্ধানহীন হোৱা ৰোগীজনক। আমাৰ সন্দেহ পৰিছে যে ইয়াত নিশ্চয়কৈ এটা দুষ্টান্ত চক্ৰ ইয়াত জড়িত হৈ আছে, যিয়ে মানে মানৱ দেহৰ সৰবৰাহকাৰীৰ লগত জড়িত আছে। আৰু ইয়াত নিশ্চয়কৈ ইয়াত GMCHৰ যিসকল ঊৰ্ধ্বতন বিষয়া, তেওঁলোকে ইয়াত জড়িত হৈ আছে। কাৰণ আমি যেতিয়াই CCTV ফুটেজ চাবলৈ বিচাৰোঁ GMCH কৰ্তৃপক্ষই, তেতিয়াই আমাক জনায় যে ইয়াত CCTV ফুটেজ বিকল হৈ আছে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা ৰোগী নিৰুদ্দেশ হোৱা ঘটনা এয়াই প্ৰথম নহয়। 2022 চনৰ 18 আগষ্টত তামোলপুৰৰ মেনকা চাহ বাগিচাৰ পৰা GMCHত চিকিৎসা কৰিবলৈ আহি সন্ধানহীন হৈছিল ইলিয়াছ তান্দিয়া নামৰ এজন ব্যক্তি। আনহাতে 1 জানুৱাৰী মাহতো কাছাৰৰ লাহন গু নামৰ এজন ব্যক্তি নিৰুদ্দেশ হোৱাৰ পাছত সন্ধান পাইছিল শ্বিলঙৰ এখন হাস্পতালত। এতিয়া প্ৰশ্ন হয়, গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ৰোগীৰ নিৰাপত্তা নোহোৱা হৈছে কিয়? নে কোনো অশুভ চক্ৰৰ এজেণ্ট সোমাইছে হাস্পতালত? প্ৰিন্সি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।